নমস্কাৰ আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই মিঠুবাৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালেই আছে। আমি এটা সিৰিজ ষ্টাৰ্ট কৰিছিলোঁ চেপ্টাৰ ৱাইজ MCQ সিৰিজ বুলি। তাতে আমি ফাৰ্ষ্ট চেপ্টাৰটো ডিছকাছ কৰি আছিলোঁ। অলৰেডি আমি দুটা ভিডিঅ' আপলোড কৰিছোঁ। যদি ভিডিঅ'খিনি চোৱা নাই আমাৰ চেনেলৰ প্লেলিষ্ট ছেকশ্যনত গৈ ভিডিঅ'খিনি ফ্ৰী অফ কষ্ট চাব পাৰিব। ঠিক আছে, এইটো হৈছে ফাৰ্ষ্ট চেপ্টাৰত থাৰ্ডটো ভিডিঅ'। গতিকে বলক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো লৈছোঁ যে হুইচ ষ্টেজ অফ হিউমেন ডেভেলপমেণ্ট ইজ কল্ড দ্য ফাউণ্ডেশ্যন পিৰিয়ড অফ লাইফ। ফাউণ্ডেশ্যন পিৰিয়ড বুলি কোনটো ষ্টেজক কোৱা হয় বিশেষকৈ? আমাৰ অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ, ইনফেঞ্চি ষ্টেজ। অ'কে, 0 to 2 years। 2 নম্বৰ কুৱেশ্যনটো হৈছে যে দ্য ষ্টেজ ফ্ৰম বাৰ্থ টু 2 years ইজ ন'ন এজ। একেটা কুৱেশ্যনছে যে জন্মৰ পৰা 2 বছৰ বয়সলৈ সেই ষ্টেজটো কি বুলি কোৱা হয়? আমাৰ ইনফেঞ্চি ষ্টেজ। চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 3, হুইচ ষ্টেজ ইজ মাৰ্কড বাই ৰেপিড ফিজিকেল এণ্ড ইম'চনেল চেঞ্জেছ। কোনটো ষ্টেজত বিশেষকৈ আমাৰ শাৰীৰিক ক্ষেত্ৰত বা আমাৰ আৱেগিক ক্ষেত্ৰত মানে ৰেপিড দ্ৰুত চেঞ্জেছ হয়? এইটো হৈছে আমাৰ এডলেচেণ্ট ষ্টেজ। অ'কে, কৈশোৰ অৱস্থা। চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 4, লাৰ্ণিং হেল্পছ ডেভেলপমেণ্ট বাই। আমাৰ শিকনে আমাৰ বিকাশৰ ক্ষেত্ৰত কেনেদৰে সহায় কৰে? এতিয়া আমি যিমানে শিকন হ'ব, আমাৰ যিমানে লাৰ্ণিং হ'ব, সিমানে আমাৰ বিহেভিয়াৰৰ ক্ষেত্ৰত চেঞ্জেছ আহিব। ঠিক আছে, আমি নতুন নতুন কথা শিকিম, আমাৰ এবিলিটিছ, আমাৰ সক্ষমতাৰ ক্ষেত্ৰত ইম্প্ৰুভমেণ্ট আহিব। ঠিক আছে, গতিকে ইয়াৰ অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে ইম্প্ৰুভিং এবিলিটিছ এণ্ড বিহেভিয়াৰ। ঠিক আছে, এইখিনিতে মই ক'ব বিচাৰিছোঁ যে আমাৰ চিটেট পেপাৰ ওৱানৰ কাৰণে এটা ক'ৰ্চ চলি আছে আৰু ইয়াতে আমাৰ বিশেষকৈ ডিছকাছ কৰা হয় CDP, লেংগুৱেজ 1 অসমীয়া, লেংগুৱেজ 2 ইংলিছ, EVS এণ্ড মেথমেটিক্স। গোটেইকেইটা ছাবজেক্টৰ ওপৰতে ডিছকাছ কৰা হয়। আপোনালোকে পাৰ্টিকুলাৰলি বাই কৰিব পাৰিব। 99কৈ হয় এটা ছাবজেক্টত। আৰু এটা স্পেচিয়েল অফাৰ চলি আছে, এইটো হৈছে গোটেই হোল ক'ৰ্চটো, অৰ্থাৎ 5টা ছাবজেক্ট যদি আপোনালোকে ল'ব বিচাৰে 399 পে' কৰি পেলাই আপোনালোকে ধুনীয়াকৈ কিনিব পাৰিব। আৰু এইটো হৈছে আমাৰ হোৱাটছএপ নাম্বাৰ, তাতে আপোনালোকে কণ্টেক্ট কৰিলে গোটেইখিনি ডিটেইলছ আপোনালোকে পাই যাব। নম্বৰ 5, ডেভেলপমেণ্ট ইজ কনচিডাৰ্ড। ডেভেলপমেণ্ট কেনেদৰে কনচিডাৰ কৰা হয়? যে এটা কণ্টিনিউৱাছ প্ৰচেছ। অ'কে, এটা লাইফ লং প্ৰচেছ। জন্মৰ মুহূৰ্তৰ পৰাই ডেভেলপমেণ্ট আৰম্ভ হয়, আমাৰ একদম মৃত্যু পৰ্যন্ত চলি থাকে। চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 6, হুইচ ফেক্টৰ ষ্ট্ৰংলি ইনফ্লুৱেঞ্চেছ লাৰ্ণিং। আমাৰ শিকনৰ ক্ষেত্ৰত কোনটো কাৰকে ষ্ট্ৰংলি প্ৰভাৱ পেলায়? ঠিক আছে, ইয়াতে আমাৰ ডেভেলপমেণ্টেল ৰেডিনেছ। যদিহে শিশুটো ৰেডি হয় শিকিবৰ কাৰণে, তেতিয়াহ'লে শিশুটিয়ে তাৰ শিকনটো লাৰ্ণিংটো কি হ'ব? ফলপ্ৰসূ হ'ব। ঠিক আছে, গতিকে অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 7, চাইল্ডহুড ষ্টেজ মেইনলি ফ'কাছেছ অন। আমাৰ যিটো বাল্যকালত বিশেষকৈ আমাৰ কোনখিনি কথাত বিশেষকৈ ফ'কাছ কৰা হয়? যে বেছিক লাৰ্ণিং হয় আমাৰ আৰু ছ'চিয়েলাইজেশ্যন ষ্টাৰ্ট হয়। ঠিক আছে, কাৰণ বাল্যকালত আমাৰ কি হয়? এটি শিশু স্কুললৈ যায়, স্কুলত গৈ পেলাই সহপাঠীসকলৰ লগত তেওঁলোকৰ ইণ্টাৰেকশ্যন হয়। ঠিক আছে, টিচাৰ্ছসকল থাকে, গতিকে তেওঁলোকৰ বেছিক লাৰ্ণিং হয় আৰু লগতে শিশুটিৰ ছ'চিয়েলাইজেশ্যন যিটো ষ্টাৰ্ট হয়। অ'কে, মানে ঘৰখনৰ বাহিৰত ছ'চিয়েলাইজেশ্যন ষ্টাৰ্ট হয়। চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 8, ডেভেলপমেণ্ট এণ্ড লাৰ্ণিং আৰ। ডেভেলপমেণ্ট, বিকাশ আৰু শিকন এইটো হৈছে এটা ক্ল'জলি ৰিলেটেড। অ'কে, চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 9, হুইচ ষ্টেজ কামছ আফটাৰ ইনফেঞ্চি। আমাৰ ইনফেঞ্চি ষ্টেজ অৰ্থাৎ শৈশৱ কালৰ পাছত কোনটো ষ্টেজ আহে? তো ইয়াতে আমাৰ অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে বাল্যকাল আহে। কিন্তু ইয়াতে এটা কথা আছে, যদিহে আৰ্লি চাইল্ডহুড বা লেট চাইল্ডহুড তেনেকৈ থাকে, তেতিয়াহ'লে আমাৰ আৰ্লি চাইল্ডহুড হ'ব। কাৰণ কিয়? যে চাইল্ডহুড যিটো পিৰিয়ড হয় বা ষ্টেজ হয়, সেইটো দুটা ভাগত ভাগ কৰা হৈছে। ঠিক আছে, আৰ্লি চাইল্ডহুড আৰু লেট চাইল্ডহুড। গতিকে যদি এটা অপশ্যনে চাইল্ডহুড বুলি দিয়া থাকে, গতিকে চাইল্ডহুডে হ'ব। অ'কে, কুৱেশ্যন নম্বৰ 10, ইম'চনেল মেচিউৰিটি মষ্টলি ডেভেলপছ ডিউৰিং। যা আমাৰ আৱেগিক যিটো মেচিউৰিটি কোনটো ষ্টেজত বিশেষকৈ আমাৰ হয়? যে এডলেচেঞ্চ পিৰিয়ডত। অ'কে, যে আমাৰ কৈশোৰ অৱস্থা। চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ। নম্বৰ 11, লাৰ্ণিং ডিপেণ্ডছ লাৰ্জলি অন দ্য চাইল্ডছ। যে আমাৰ শিকনটো কিহৰ পৰা বিশেষকৈ নিৰ্ভৰ কৰে? এটি শিশুৰ ৰেডিনেছ এণ্ড ডেভেলপমেণ্ট। অ'কে, চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 12, ডেভেলপমেণ্ট ইনক্লুড চেঞ্জেছ ইন। আমাৰ বিকাশে কোনকেইটা ক্ষেত্ৰত হোৱা পৰিৱৰ্তনক মানে বুজায়? ঠিক আছে, ইয়াতে অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে ফিজিকেল, মেণ্টেল, ইম'চনেল এণ্ড ছ'চিয়েল এছপেক্ট। আমাৰ শৰীৰটোৰ ক্ষেত্ৰত, আমাৰ মানসিক ক্ষেত্ৰত, আমাৰ আৱেগিক ক্ষেত্ৰত আৰু লগতে আমাৰ সামাজিক ক্ষেত্ৰত যিখিনি পৰিৱৰ্তন বা চেঞ্জেছ হয়, সেইখিনি বস্তু আমাৰ ডেভেলপমেণ্টে কি কৰে? সাঙুৰি লয়। অ'কে, নম্বৰ 13, হুইচ ষ্টেজ ইজ অলছ' কল্ড দ্য ষ্টৰ্ম এণ্ড ষ্ট্ৰেছ পিৰিয়ড। অৰ্থাৎ ধুমুহাৰ পিৰিয়ডৰ সময় আমি কোনটো ষ্টেজক কোৱা হয়? বিশেষকৈ আমাৰ এডলেচেঞ্চ যিটো ষ্টেজ আছে, অৰ্থাৎ কৈশোৰ অৱস্থাক কোৱা হয়। অ'কে, কুৱেশ্যন নম্বৰ 14, ইফেক্টিভ লাৰ্ণিং টেক্স প্লেচ when teaching matches the child's developmental
লেভেল অৰ্থাৎ এটি শিশু যিমানখিনি বিকাশ হৈছে তাৰ ডেভেলপমেণ্ট যিমানখিনি হৈছে সেই অনুযায়ী যদি আমি মানে টিচিং মেটেৰিয়েলছখিনি ৰাখোঁ ঠিক আছে বা কোৰ্চ ৰিলেটেড যিখিনি পঢ়িব লাগে ঠিক আছে সেইখিনি বস্তু সেই শিশুটিৰ ডেভেলপমেণ্ট ষ্টেজ অনুযায়ী যদি ৰাখোঁ তেতিয়াহে শিশুটিয়ে সেইখিনি বস্তু কেপচাৰ কৰি ৰাখিব পাৰিব মানে সেইখিনি বস্তু শিকিব পাৰিব ঠিক আছে যদিও শিশুটি মানে বাল্য অৱস্থা পাইছে জাষ্ট আৰু তেতিয়া আমি বহুত ক্ৰিটিকেল কিছুমান কুৱেশ্যনছ বা তেওঁৰ আগত কনচেপ্ট শিকাবলৈ কাৰণে চেষ্টা কৰিছোঁ তেতিয়া কিন্তু সেইখিনি বস্তু শিশুটিয়ে আয়ত্ব কৰিব নোৱাৰিব আৰু সেইখিনি বস্তু শিশুটিৰ কাৰণে বুজা হৈ যাব অ'কে গতিকতে এটি শিশুৰ মানে ইফেক্টিভ লাৰ্ণিং তেওঁ সেই ফলপ্ৰসূ যিটো শিকন তেতিয়া সম্ভৱ হ'ব যদিহে শিশুটিৰ ডেভেলপমেণ্টেল লেভেল তেওঁৰ বিকাশৰ স্তৰটো আমি জানি পেলাই সেই অনুযায়ী তেওঁক কি কৰোঁ মেটেৰিয়েলছ প্ৰভাইড কৰোঁ বা তেনেকুৱা ধৰণৰ সেই ষ্টেজ অনুসৰি তেওঁক শিকাবলৈ চেষ্টা কৰোঁ তেতিয়াহে সেইটো বস্তু লাৰ্ণিংটো ফলপ্ৰসূ হ'ব সেই শিশুটিয়ে শিকিব পাৰিব যদি মই চিম্পল ৱেত কওঁ অ'কে নাম্বাৰ 15 হিউমেন ডেভেলপমেণ্ট ষ্টাৰ্টছ ফ্ৰম যে মানৱীয় যিটো বিকাশ আমাৰ আৰম্ভ হয় বাৰ্থৰ পৰা অ'কে চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ জন্মৰ মুহূৰ্তৰ পৰা আৰম্ভ হয় একদম মৃত্যু পৰ্যন্ত চলি থাকে এইটো মই কৈ আছোঁ যেতিয়াৰ পৰা আমি ক্লাছ ষ্টাৰ্ট কৰিছোঁ ঠিক আছে কুৱেশ্যন নাম্বাৰ 16 ইয়াতে এছাৰশ্যন আৰু ৰিজনিং পাৰ্টৰ পৰা আহিছে যে আমাৰ ডেভেলপমেণ্ট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ য়েছ বিকাশ হৈছে এটা নিৰৱচ্ছিন্ন প্ৰক্ৰিয়া জীৱনজোৰা প্ৰক্ৰিয়া চ' এছাৰশ্যনটো আমাৰ কাৰেক্ট হয় ৰিজনটো কি ৰাখিছে যে হিউমেন বিং ষ্টপছ চেঞ্জিং আফটাৰ চাইল্ডহুড যে এটি শিশুৰ বাল্যকালৰ পাছত তেওঁৰ চেঞ্জেছখিনি বা তেওঁৰ ডেভেলপমেণ্ট ৰখি যায় নেকি নহয় কাৰণ এইটো ভুল ষ্টেটমেণ্ট অ'কে চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে এ ইজ ট্ৰু বাট আৰ ইজ ফল্ছ নাম্বাৰ 17 ইয়াতে এছাৰশ্যন ৰাখিছে যে লাৰ্ণিং এণ্ড ডেভেলপমেণ্ট আৰ ইণ্টাৰ ৰিলেটেড য়েছ কাৰেক্ট আমাৰ ডেভেলপমেণ্ট বিকাশ আৰু আমাৰ শিকন ইণ্টাৰ কানেক্টেড হয় ইণ্টাৰ ৰিলেটেড হয় দুইটা বহুত সম্পৰ্ক আছে ঠিক আছে ৰিজন কি ৰাখিছে যে ডেভেলপমেণ্ট এফেক্টছ ৰেডিনেছ ফৰ লাৰ্ণিং এটি শিশু ৰেডি হৈছে নে নাই ডেভেলপমেণ্টলি সেইটো বস্তু কিহে চাই আমাৰ বিকাশে চাই বা শিকনৰ কাৰণে এটি শিশু প্ৰিপেয়াৰ হৈছে নে নাই ঠিক আছে তেওঁ সিমানখিনি ষ্টেজ পাইছেগৈ নে নাই বা তেওঁ মেণ্টেলি হওক তেওঁ ফিজিকেলি হওক ইম'শ্যনেলি তেওঁ সেইখিনি বস্তু ৰেডি হৈছে নে নাই সেইটো বস্তু আমাৰ বিকাশে চাই চ' ৰিজনটো আমাৰ কাৰেক্ট হয় ফুল্লি এক্সপ্লেইন কৰিছে চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন নাম্বাৰ 18 এছাৰশ্যনে ৰাখিছে যে এডলেচেঞ্চ ইজ এ পিৰিয়ড অফ ৰেপিড চেঞ্জ য়েছ কাৰেক্ট আমাৰ যিটো কৈশোৰ অৱস্থা সেইটো আমাৰ ৰেপিড চেঞ্জ বহুত দ্ৰুত আমাৰ চেঞ্জেছ হয় অ'কে ৰিজনটো ৰাখিছে যে ফিজিকেল এণ্ড ইম'শ্যনেল চেঞ্জেছ অকাৰ ৰেপিডলি ডিউৰিং দিছ ষ্টেজ আৰু এইটো ষ্টেজত কি হয় যে আমাৰ শাৰীৰিক বা মানসিক ক্ষেত্ৰত আমাৰ কি হয় দ্ৰুত পৰিৱৰ্তন হয় শিশুসকলৰ ঠিক আছে কৈশোৰ অৱস্থাত তেওঁলোকৰ ফিজিকেলি হওক পৰিৱৰ্তন হয় ঠিক আছে ইম'শ্যনেল আৱেগেৰে তেওঁলোকৰ নিজে ইণ্ডিপেণ্ডেঞ্চ হ'ব বিচাৰে তেওঁলোকক বাধা বিঘিনি এইখিনি মানে পেৰেণ্টছে কৰা বাধা বিঘিনি সেইখিনি বস্তু তেওঁলোকে নিবিচাৰে তেওঁলোকক যিকোনো কাম কৰিবৰ কাৰণে তেওঁলোকৰ মানে যে বাধা দিয়া হয় সেইটো বস্তু তেওঁলোকে কেতিয়াও নিবিচাৰে তেওঁলোকক ফ্ৰীডম বিচাৰে ঠিক আছে তেওঁলোকে ফ্ৰীলি কাম কৰিব বিচাৰে ফ্ৰীলি বা তেওঁলোকৰ গ্ৰুপ হৈ যায় ঠিক আছে এই ষ্টেজটো কি কাৰণে কোৱা হয় যে ষ্টৰ্ম এণ্ড ষ্টেজ বা ধুমুহা আৰু পীড়নৰ সময় বুলি কোৱা হয় ঠিক আছে কাৰণ এই ষ্টেজটোত বহুতো ফিজিকেলি আৰু ইম'শ্যনেলি বহুতখিনি চেঞ্জেছ হয় এটি শিশুৰ অ'কে নাম্বাৰ 19 এছাৰশ্যনে ৰাখিছে যে এভৰি চাইল্ড ডেভেলপছ এট দ্য ছেইম স্পীড এভৰি চাইল্ড ডেভেলপ এটা ছেইম স্পীড এটা স্পীডত তেওঁলোকৰ ডেভেলপমেণ্ট হয় নেকি কেতিয়াও নহয় ষ্টেটমেণ্টটো আমাৰ ৰং হয় অ'কে ৰিজন ৰাখিছে যে ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ এক্সিষ্ট এমং চিলড্ৰেন য়েছ কাৰেক্ট যে ব্যক্তিগত পাৰ্থক্য শিশুসকলৰ মাজত এক্সিষ্ট কৰে থাকে ঠিক আছে কাৰণ প্ৰত্যেকটো শিশুৱে একে নহয় তেওঁলোকৰ কিছুমান ইউনিক এবিলিটিছ আছে তেওঁলোকে নিজা ধৰণে শিকিব পাৰে কোনোবা শিশু হয়তো দ্ৰুতগতিত শিকিব পাৰে কাৰোবাক হয়তো টাইম লাগিব পাৰে ঠিক আছে গতিকে প্ৰত্যেক শিশুৱে নিজৰ ইউনিক ৱেত শিকে ঠিক আছে নিজৰ ষ্টাইলত শিকে অ'কে চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ এ ইজ ফল্ছ বাট আৰ ইজ ট্ৰু কুৱেশ্যন নাম্বাৰ 20 এছাৰশ্যনে ৰাখিছে যে লাৰ্ণিং কেন ইনফ্লুৱেঞ্চ ডেভেলপমেণ্ট য়েছ কাৰেক্ট আমাৰ শিকনে আমাৰ বিকাশৰ ক্ষেত্ৰত প্ৰভাৱ পেলায় কাৰণ শিশুটিৰ যিমানে লাৰ্ণিং হ'ব শিশুটিৰ ডেভেলপমেণ্ট বিকাশ সিমানে হ'ব ঠিক আছে কাৰণ এটি শিশু যেতিয়া শিশু অৱস্থাত থাকে সৰু অৱস্থাত থাকে তেতিয়া কিছুমান সৰু সৰু কথাত তেওঁৰ কি হয় আৱেগিক হৈ উঠে ঠিক আছে তেওঁ চকুৰ পানী ওলায় সেইখিনি বস্তু যেতিয়া তেওঁৰ এক্সপিৰিয়েঞ্চ হয় যেতিয়া লাৰ্ণিং হয় সেইখিনি বস্তু তেওঁ নিজে কণ্ট্ৰল কৰিব পৰা হয় ঠিক আছে কাৰণ তেওঁ কি হয় তেতিয়া ডেভেলপমেণ্ট হয় বিকাশ হয় আৰু সেইটো বস্তু কিহৰ কাৰণে হৈছে এক্সপিৰিয়েঞ্চ লাৰ্ণিঙৰ কাৰণেই হৈছে ন গতিকে লাৰ্ণিঙে কি কৰিব পাৰে ইনফ্লুৱেঞ্চ কৰিব পাৰে আমাৰ বিকাশৰ ক্ষেত্ৰত ঠিক আছে
So statement আমাৰ assertion to correct হয় reason to আছে যে experiences help improve behavior and abilities yes correct যে আমাৰ অভিজ্ঞতাই কি কৰে আমাৰ আচৰণ আমাৰ এবিলিটিছৰ ক্ষেত্ৰত ইমপ্ৰুভ কৰাৰ ক্ষেত্ৰত সহায় কৰে যিখিনি মই অলৰেডি ক'লো ওকে সো অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ আৰু ৰিজনে আমাৰ assertionটো ফুললি কাৰেক্টলি কি কৰিব পাৰিছে এক্সপ্লেইন কৰিব পাৰিছে সো অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ both a and r2 are is the correct explanation of A. Okay. Question number 21. Yet assertion rakhise যে childhood is important for social development. Yes, correct. Amar bailyokaltu amar সামাজিক বিকাশৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ সময় কাৰণ এটো সময়ত তেওঁলোকৰ নিজৰ সহপাঠী সকলৰ লগত ক্লাছমেট সকলৰ লগত কি হয় তেওঁলোকৰ ইন্টাৰেকশন হয় তেওঁলোকৰ লগত গ্ৰুপ এক্টিভিটিজ কৰে য'ত তেওঁলোকে ইজনে আনজনক কি কৰে সহযোগ কৰে নিজৰ আইডিয়া শেয়াৰ কৰে গতিকে তেওঁলোকৰ মাজত ফ্ৰেণ্ডশিপ হয় গতিকে এই ষ্টেজটো আমাৰ বাল্যকালটো বহুত বেছি ইম্পৰ্টেণ্ট হয় ছ'চিয়েল ডেভেলপমেণ্টৰ কাৰণে সামাজিক বিকাশৰ কাৰণে ঠিক আছে তো ৰিজন কি ৰাখিছে যে চিলড্ৰেন লাৰ্ণ ইণ্টাৰেকশ্যন এণ্ড কোঅপাৰেশ্যন ডিউৰিং দিছ ষ্টেজ হয় যে এইটো ষ্টেজত কি হয় শিশুসকলে ইণ্টাৰেকশ্যন কৰে আন শিশুৰ লগত কোঅপাৰেশ্যন কৰে সহযোগ কৰে গতিকে এই ষ্টেজটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আমাৰ সামাজিক বিকাশৰ কাৰণে বা ছ'চিয়েল ডেভেলপমেণ্টৰ কাৰণে কুৱেশ্যন নম্বৰ 22 এটা এছাৰশ্যন ৰাখিছে যে ডেভেলপমেণ্ট অনলি মিনছ ফিজিকেল গ্ৰোথ ডেভেলপমেণ্টে অকল ফিজিকেল গ্ৰোথটো বুজা নেকি আমাৰ শাৰীৰিক বৃদ্ধিটোৱে বুজা নেকি নহয় গতিকে ষ্টেটমেণ্টটো আমাৰ কি হয় ভুল হয় ৰিজনটো ৰাখিছে যে ডেভেলপমেণ্ট ইনক্লুডছ মেণ্টেল ইমোশ্যনেল এণ্ড ছ'চিয়েল চেঞ্জেছ অলছ' য়েছ কাৰেক্ট যে আমাৰ ডেভেলপমেণ্টে আমাৰ অকল ফিজিকেলটোৱে নহয় আমাৰ মানসিক ক্ষেত্ৰখন আৱেগিক সামাজিক গোটেইখিনি ক্ষেত্ৰই সাঙুৰি লয় চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে এ ইজ ফল্ছ বাট আৰ ইজ ট্ৰু কুৱেশ্যন নম্বৰ 23 ইয়াতে এছাৰশ্যন ৰাখিছে যে ৰেডিনেছ ইজ ইম্পৰ্টেণ্ট ফৰ লাৰ্ণিং য়েছ কাৰেক্ট আমাৰ শিকনৰ কাৰণে এটি শিশুৰ ৰেডি হোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট তেওঁৰ ফিজিকেলি হওক মেণ্টেলি ইমোশ্যনেলি ছ'চিয়েলি গোটেইখিনি দিশৰ পৰা তেওঁ প্ৰিপেয়াৰ হোৱাটো ৰেডি হোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় শিকনৰ কাৰণে অ'কে ইয়াতে আমাৰ এছাৰশ্যন কাৰেক্ট হয় ৰিজন কি ৰাখিছে যে এ চাইল্ড লাৰ্ণছ বেটাৰ ৱেন ডেভেলপমেণ্টেলি প্ৰিপেয়াৰ্ড হয় যে এটি শিশু মানে তেওঁৰ ডেভেলপমেণ্টেলি যিমানে প্ৰিপেয়াৰ হ'ব কিমানে শিকনটো কি হ'ব মানে ভাল হ'ব ঠিক আছে ষ্ট্ৰং হ'ব So option A is the correct answer. Both A and R2 are is the correct explanation of A. Question number 24 ki says যে infancy is the first stage after birth. Yes, correct. It correct hoy যে আমার infancy to first stage hoy. Reason ki rakhe je infants show rapid growth and development. আমাৰ শিশুসকলে কি কৰে তেওঁলোকৰ যেতিয়া জন্মৰ পিছৰ পৰা কি হয় তেওঁলোকৰ বৃদ্ধি আৰু বিকাশটো বহুত বেছি দ্ৰুত হয় ঠিক আছে একে জন্মৰ পিছৰ মতে আমি দেখিম যে শিশুটিৰ জন্ম হৈছিলে 1-2 মাহৰ পিছতে শিশুটি থিয়কৈ ল'বও পৰা হৈ গ'ল তেওঁ ঠিক আছে অকণমান ডাঙৰ হৈ গ'ল গতিকে তেওঁলোকৰ সেই শিশু অৱস্থাত একদম বহুত বেছি দ্ৰুত গতিত তেওঁলোকৰ বৃদ্ধি বিকাশ হয় ঠিক আছে তাৰপিছত আকৌ অলপমান বাল্যকাললৈ অকণমান কমি আহে অকণমান মন্থৰ গতি হয় গতিকে এটাও কাৰেক্ট হয় কিন্তু ইয়াতে ফাৰ্ষ্ট ষ্টেজৰ কথা কৈছে যে আমাৰ ইনফেন্সি ষ্টেজ বুলি আৰু ছেকেণ্ডত কৈছে তেওঁলোকৰ বৃদ্ধি বিকাশ হয় কোনো লিংক নাইকিয়া অ'কে গতিকে ৰিজনটো আমাৰ এছাৰশ্যনটো কোনো মানে কাৰেক্টলি এক্সপ্লেনেশ্যন কৰিব পৰা নাই চ' ইয়াতে কি হ'ব অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে both A and R2 but R is not the correct explanation of A. Number 25 assertion কি ৰাখিছে যে learning is independent of development যে learning independent নহয় ঠিক আছে তো আমাৰ ষ্টেটমেণ্টটো ভুল হয় যে এটা আমাৰ কি কৈছে যে লাৰ্ণিং ইণ্ডিপেণ্ডেণ্ট হয় যে লাৰ্ণিঙৰ মানে বিকাশৰ লগত বা ডেভেলপমেণ্টৰ লগত কোনো ধৰণৰ কানেকশ্যন নাই বুলি কৈছে কানেকশ্যন নাই নেকি অবভিয়াছলি আছে কানেকশ্যন ইণ্টাৰ ৰিলেটেড হয় ইণ্টাৰ কানেক্টেড হয় অ'কে গতিকে এতিয়া আমাৰ যিটো ষ্টেটমেণ্ট আছে সেইটো ভুল হয় ৰিজন কি ৰাখিছে যে ডেভেলপমেণ্ট এণ্ড লাৰ্ণিং ইনফ্লুৱেঞ্চ ইচ আদাৰ য়েছ কাৰেক্ট যে আমাৰ বিকাশ আৰু শিকনে ইটোৱে সিটো কি কৰে ইনফ্লুৱেঞ্চ কৰে প্ৰভাৱান্বিত কৰে অ'কে চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ এ ইজ ফল বাট আৰ ইজ ট্ৰু নাম্বাৰ 26 এটা এছাৰশ্যন ৰাখিছে যে ইম'চনেল ডেভেলপমেণ্ট ইজ ইম্পৰ্টেণ্ট ইন এডলেচেঞ্চ য়েছ কৈশোৰ অৱস্থাত আমাৰ শিশুসকলৰ যি ইম'চনেল ডেভেলপমেণ্ট ন আৱেগিক বিকাশ বহুত বেছি ইম্পৰ্টেণ্ট পিৰিয়ড হয় এইখিনি সময়ত এডলেচেঞ্চ পিৰিয়ডটো কিয়নো এইখিনি সময়ত কি হয় কাৰণ কি কৈছে যে এডলেচেঞ্চ এক্সপিৰিয়েঞ্চ ইম'চনেল ইনষ্টেবিলিটি এণ্ড এডজাষ্টমেণ্ট ইছ্যুজ য়েছ তেওঁলোকে এইখিনি সময়ত যিখিনি কৈশোৰ অৱস্থা থাকে তাতে তেওঁলোকৰ ইম'চন আৱেগিকভাৱে তেওঁলোকে ইনষ্টেবল হৈ থাকে ঠিক আছে আৰু লগতে তেওঁলোকে কিছুমান এনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ তেওঁলোকৰ হয় যিখিনি ফিজিকেলি মেণ্টেলি হওক ইম'চনেলি হওক তেনেকুৱা ধৰণৰ কিছুমান অভিজ্ঞতা হয় এক্সপিৰিয়েঞ্চৰ যিখিনি বস্তু তেওঁলোকে আনৰ লগত শ্বেয়াৰ কৰিব নোৱাৰে ঠিক আছে গতিকে বহুতখিনি ইছ্যুজ হয় আৰু সেইখিনি তেওঁলোকে এডজাষ্ট কৰিব লগা হয় গতিকে সেইকাৰণে কোৱা হৈছে যে adolescents experience emotional instability and adjustment issues
ইয়াতে অপশ্যন আমাৰ A is the correct answer হ'ব যে both A and R is the correct explanation of A. আমাৰ এডোলেচেণ্ট সকলে কেনেকুৱা ধৰণে ইমোশ্যন ইনষ্টেবিলিটি হয় সেইখিনি বস্তু আমাৰ মানে এক্সপ্লেইন কৰিছে ন কিহৰ কাৰণে গুৰুত্বপূৰ্ণ হয় আৱেগিক বিকাশটো গতিকে আমাৰ অপশ্যন A is the correct answer. 27 assertion কি ৰাখিছে যে ডেভেলপমেণ্ট অকাৰ্ছ থ্ৰুআউট লাইফ আমাৰ বিকাশ গোটেই জীৱন জুৰি চলি থাকে ইয়েছ কাৰেক্ট হয় ৰিজনটো কি ৰাখিছে হিউমেন গ্ৰোথ ষ্টপছ কমপ্লিটলি আফটাৰ চাইল্ডহুড যে বাল্যকালৰ পিছতে আমাৰ হিউমেন গ্ৰোথ আমাৰ বৃদ্ধিটো ৰখি যায় নেকি নহয় আমাৰ বৃদ্ধি কি হয় আমাৰ এটা ষ্টেজলৈকে থাকে 18 19 তেনেকুৱা কৈশোৰকাল তেনেকুৱা অৱস্থালৈকে থাকে য'ত আমাৰ কি হয় উচ্চতা বাঢ়ি গৈ থাকে আমাৰ দেহৰ ওজন বাঢ়ি গৈ থাকে এটা ষ্টেজত গৈ পেলাই ৰখেগৈ ঠিক আছে বাল্যকালতে গৈ পেলাই ৰখি নাযায় ঠিক আছে গতিকে ইয়াতে অপশ্যন C is the correct answer যে is true but R is false. Question number 28 teachers should consider developmental stages while teaching. Yes শিক্ষকসকলে কনচিডাৰ কৰিব লাগে তেওঁলোকৰ ডেভেলপমেণ্টেল ষ্টেজেছখিনি বিশেষকৈ শিক্ষাৰ্থীসকলক শিকাবলৈ যাওঁতে ঠিক আছে কোনটো ষ্টেজত তেওঁলোক আছে তেওঁলোকক নিডছখিনি তেওঁলোকৰ প্ৰয়োজনখিনি সেইখিনি বস্তু বা তেওঁলোকে কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে সেইখিনি বস্তু শিক্ষকজনে বিশেষকৈ চাব বহুত বেছি ইম্পৰ্টেণ্ট হয় ৰিজন কি ৰাখিছে যে লাৰ্ণিং ইফেক্টিভনেছ ডিপেণ্ডছ অন ডেভেলপমেণ্টেল ৰেডিনেছ অৰ্থাৎ একেটা পইণ্টে আমি ৰিপিট কৰি আছোঁ যে শিক্ষাৰ্থীসকলৰ যিটো ডেভেলপমেণ্টেলি তেওঁলোক ৰেডি হৈছে নাই শিকিবৰ কাৰণে লাৰ্ণিঙৰ কাৰণে প্ৰিপেয়াৰ হৈছে নে নাই তেওঁলোকে ফিজিকেলি মেণ্টেলি মানে ইম'শ্যনেলি বস্তু প্ৰিপেয়াৰ হৈছে নাই সেইখিনি বস্তু শিক্ষকজনে চোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট তেতিয়াহে লাৰ্ণিংটো আমাৰ ভাল হ'ব ঠিক আছে শিক্ষাৰ্থীসকলে শিকিব পাৰিব অ'কে চ' ইয়াতে অপশ্যন A is the correct answer যে both A and R is the correct explanation of A. Question number 29 assertion কি ৰাখিছে যে social interaction supports learning আমাৰ শিকনৰ ক্ষেত্ৰত আমাৰ social interactionে সহায় কৰে যে ইয়ে ছাপোৰ্ট কৰে আমাক কাৰণ এটি শিশুৱে আনৰ লগত যিমানে ইণ্টাৰেকশ্যন কৰিব সিমানে শিকিব পাৰিব নতুন কথা শিকিব পাৰিব ঠিক আছে যিমানে এক্সপিৰিয়েঞ্চ হ'ব ৰিজন কি ৰাখিছে যে চিলড্ৰেন লাৰ্ণ মেনি বিহেভিয়াৰ্ছ থ্ৰু ইণ্টাৰেকশ্যন উইথ আদাৰ্ছ ইয়েছ তেওঁলোকে বহুত কথা শিকিব আনৰ পৰা সেইখিনি বস্তু এক্সপিৰিয়েঞ্চ লাভ কৰিব সেইখিনি বস্তু সম্ভৱ কেনেকৈ হ'ব তেতিয়া তেওঁলোকৰ কি হ'ব ছ'চিয়েল ইণ্টাৰেকশ্যন হ'ব চ' ইয়াতে অপশ্যন A is the correct answer A and R true R is the correct explanation of A. Question number 30 কি কৈছে যে ডেভেলপমেণ্ট এণ্ড লাৰ্ণিং আৰ আনৰিলেটেড প্ৰচেছেছ আমাৰ একদম ভুল কৈছে যে আনৰিলেটেড প্ৰচেছ নহয় ইণ্টাৰ ৰিলেটেড হয় ঠিক আছে কাৰণ ইটোৱে মানে ডেভেলপমেণ্ট আৰু লাৰ্ণিং ইটোৱে সিটো কি কৰে প্ৰভাৱ পেলায় অ'কে কাৰণ এটি শিশু যিমানে বিকশিত হ'ব তেওঁ যিমানে তেওঁৰ ডেভেলপমেণ্ট হ'ব সিমানে কি হ'ব শিশুটিয়ে শিকিব পাৰিব তাৰ লাৰ্ণিং হ'ব ঠিক আছে আৰু ঠিক যদি মই ওল্টাকৈ কওঁ এটি শিশুৰ যিমানে লাৰ্ণিং হৈ গৈ থাকিব সিমানে শিশুটিৰ কি হ'ব বিকাশ হ'ব ঠিক আছে তেওঁ নতুন নতুন কথা শিকিব এক্সপিৰিয়েঞ্চ লাভ কৰিব সেইখিনিৰ পৰা তেওঁৰ কি হ'ব ডেভেলপমেণ্ট হ'ব অ'কে গতিকে ইণ্টাৰ ৰিলেটেড হয় ৰিজন কি ৰাখিছে যে লাৰ্ণিং কণ্ট্ৰিবিউটছ টু বিহেভিয়াৰেল চেঞ্জেছ ইয়েছ কাৰেক্ট আমাৰ যিমানে শিকন হ'ব সিমানে আমাৰ আচৰণৰ ক্ষেত্ৰত কি আহিব প্ৰভাৱ পেলাব মই অলপ আগতে এটা এক্সাম্পল দিছোঁ যে কিছুমান শিশু এনেকুৱা থাকে কিছুমান সৰু সৰু কথা তেওঁ কি হয় উগ্ৰ হয় সেইখিনি বস্তু কি হয় পিছলৈ কি হ'ব শিশুটি যেতিয়া লাৰ্ণিং হ'ব যেতিয়া এক্সপিৰিয়েঞ্চ লাভ কৰিব সেই সৰু সৰু কথাত সেই উগ্ৰ হোৱাটো তেওঁ কি হ'ব লাহে লাহে নাইকিয়া হ'ব ঠিক আছে কাৰণ কি হৈছে তেওঁ মানে আচৰণৰ ক্ষেত্ৰত সেইখিনি বস্তু শুধৰণি আহিছে আৰু এইটো বস্তু কিহৰ কাৰণে সম্ভৱ হৈছে সেই লাৰ্ণিঙৰ কাৰণে অৰ্থাৎ শিকনৰ কাৰণে অ'কে চ' অপশ্যন D is the correct answer A is false but R is true গতিকে আজিৰ ভিডিঅ'টো আমি বিশেষকৈ 30 কুৱেশ্যনছ ডিছকাছ কৰিলোঁ এতিয়া আপোনালোকৰ দায়িত্ব যে আপোনালোকে 30 কুৱেশ্যনছৰ ভিতৰত কিমানখিনি বস্তু কাৰেক্ট কৰিব পাৰিলে ঠিক আছে কিমানটা কুৱেশ্যন কাৰেক্ট কৰিব পাৰিলে এইখিনি বস্তু কমেণ্ট ছেকশ্যনত লিখিব আৰু এইখিনি মই ক'ব বিচাৰিছোঁ যে আমাৰ এটা টেলিগ্ৰাম চেনেলো আছে চিটেট প্ৰিভিউ বুলি আছে যদিহে আপোনালোকে এতিয়ালৈকে জইন হোৱা নাই আপোনালোকে পিন কমেণ্টৰ লিংকটো পাই যাব নাইবা ডেছক্ৰিপশ্যন বক্সতো আমাৰ লিংকটো উপলব্ধ আছে তাতো গৈ পেলাই আপোনালোকে ডাইৰেক্টলি জইন হৈ ল'ব পাৰিব তাতে আমাৰ চেনেলৰ গোটেইখিনি ডিটেইলছ পাই থাকিব আৰু লগতে ডে টু ডে বেচিছত প্ৰেক্টিছ কুৱেশ্যন পাই থাকিব ঠিক আছে গতিকে আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক ধন্যবাদ